জাতি আৰু জনজাতিৰ নিবনুৱা যুৱকসকলৰ বাবে এটা সিদ্ধান্ত লৈছে যে এতিয়াৰ পৰা কিছুমান কাম অকল SC ST-ৰ কাৰণে কৰিব লাগে, তেওঁলোকে অলপ পাব লাগে। সব বস্তু যদি সকলোৰে কাৰণে দি দিওঁ তেন্তে SC ST মানুহখিনিয়ে নাভাবিবই যে আমাকো চৰকাৰে স্পেচিয়েলি চায়। গতিকে দুটা দিন তেওঁলোকৰ কাৰণে থাকিব দিয়ক। ছমাহ পিছত মহিষীসকলে কৈ গৈছিল যে চৰকাৰে কিছুমান কাম অকল ST ST আৰু মহিলাসকলৰ কাৰণে কৰিব লাগে। আজি এটা অসম চৰকাৰে অনুসূচিত জাতি আৰু জনজাতিৰ নিবনুৱা যুৱকসকলৰ বাবে এটা সিদ্ধান্ত লৈছে যে এতিয়াৰ পৰা ইভেন APSC-ৰ পৰীক্ষা হ'লেও ST আৰু SC-ৰ ল'ৰা ছোৱালীবিলাকে ক'তো মাচুল দিব নালাগে। বিধানসভাত এখন আইন আহিব যে ST আৰু SC কেটেগৰী ল'ৰা ছোৱালীবিলাকে কোনো ৰিক্ৰুইটমেণ্ট এক্সামত তেওঁলোকে মাচুল ভৰিব নালাগে। আমাৰ কিছুকে থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডত আমি কাৰো পৰাই মাচুল নলওঁ, কিন্তু APSC আদি পৰীক্ষাত মাচুল লোৱাৰ এটা নিয়ম আছিল। এতিয়া তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ যিটো নিয়ম সেইটো থাকিবই, কিন্তু গেজেটেড লেভেলতো ST আৰু SC-ৰ ল'ৰা ছোৱালীখিনিয়ে এতিয়াৰ পৰা আৰু কোনো নিযুক্তি পৰীক্ষাত মাচুল দিব নালাগে। মুখ্যতঃ আমি বানপানীৰ কথাই আজি কেবিনেটত আলোচনা কৰিছিলোঁ। সৰু এটা সিদ্ধান্ত আজি আমি লৈছোঁ, ST SC-ৰ ক্ষেত্ৰত গেজেটেড অফিচাৰ, এইটো এটা কিছুমান কাম আমি ST SC-ৰ ল'ৰা ছোৱালীৰ কাৰণে কৰোঁ, বাবা চাহেব আম্বেদকাৰে কৈ গৈছিলে। গতিকে ST SC হোৱা দিনাখনে আৰু জেনেৰেলৰ প্ৰশ্নটো নানো, পিছত আকৌ জেনেৰেল পাই যাব। কিছুমান কাম সংবিধানৰ Article 14-তে কৈ দিছে যে গভৰ্ণমেণ্টে কিছুমান কাম অকল ST SC-ৰ কাৰণে কৰিব লাগে, তেওঁলোকে অলপ পাব লাগে। সব বস্তু যদি সকলোৰে কাৰণে দি দিওঁ তেন্তে ST SC মানুহখিনিয়ে নাভাবিবই যে আমাকো চৰকাৰে স্পেচিয়েলি চায়। গতিকে দুটা দিন তেওঁলোকৰ কাৰণে থাকিব দিয়ক। ছমাহ পিছত সকলোকে কৈ দিম ইয়াত হাৰ্ডলি কেইটকা উঠে। থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডটো চবেই ফ্ৰীয়ে কৰে, অকল লোকসেৱা আয়োগৰ পৰীক্ষাকেইটা। ছোৱালীৰ কাৰণে কিবা এটা দিলে লগে লগে ল'ৰাক কেতিয়া দিব, ST SC-ৰ কাৰণে দিলে জেনেৰেলক কেতিয়া দিব, তেতিয়ালে এই ছোৱালীখিনি বা ST SC-খিনিয়ে প্ৰিভিলেজ ফিলেই নকৰিব কেতিয়াও যে সমাজে তেওঁলোকক গুৰুত্ব দিয়ে। সেইকাৰণে বাবা চাহেব আম্বেদকাৰ, ৰাম মনোহৰ লোহিয়াৰ দৰে মহিষীসকলে কৈ গৈছিল যে চৰকাৰে কিছুমান কাম অকল ST SC আৰু মহিলাসকলৰ কাৰণে কৰিব লাগে, যাতে যুগৰ যিটো অন্যায় তাৰ অকণমান হ'লেও তেওঁলোকে ভাবে যে ক'বাত অলপ অন্তত আমাক চৰকাৰে মৰমৰ দৃষ্টিৰে চাইছে।